have, has, said এইবিলাক হৈছে হেল্পিং ভাৰ্ব। এই হেল্পিং ভাৰ্ববিলাকক আমি দুইটা পথ ইউজ কৰিব পাৰি, যে মেইন ভাৰ্ব হিচাপে আকৌ হেল্পিং ভাৰ্ব হিচাপে। তো আজি মই তোমালোকক দেখুৱাই দিম যে হেল্পিং ভাৰ্ব নাইবা মেইন ভাৰ্ব হিচাপে আমি কেনেকৈ ইউজ কৰোঁ, তাকে মই আজি ধুনীয়াকৈ দেখুৱাই দিম। জাষ্ট তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকা। ইয়াতে লক্ষ্য কৰা যে have, has, said এইকেইটা হৈছে হেল্পিং ভাৰ্ব। তো এইকেইটাক আমি দুটা টাইপত ইউজ কৰোঁ। যে প্ৰথমটো হৈছে হেল্পিং ভাৰ্ব, আকৌ তাৰপিছত আমি মেইন ভাৰ্ব হিচাপে ইউজ কৰোঁ। যে মেইন ভাৰ্ব হিচাপে কেতিয়া ইউজ কৰোঁ, যেতিয়া বাক্য এটাত কোনো কাম নাথাকে, কোনো প্ৰিন্সিপল ভাৰ্ব নাথাকে, তেতিয়া আমি মেইন ভাৰ্ব হিচাপে ইউজ কৰোঁ। হেল্পিং ভাৰ্ব হিচাপে আমি কেতিয়া ইউজ কৰোঁ, যে প্ৰথমতে মই দেখাই দি আছোঁ যে হেল্পিং ভাৰ্ব হিচাপে আমি কেনেকৈ ইউজ কৰোঁ, যেতিয়া বাক্য এটা প্ৰেজেণ্ট পাৰফেক্ট টেন্সত থাকে তেতিয়া আমি হেল্পিং ভাৰ্ব হিচাপে ইউজ কৰোঁ। যে প্ৰেজেণ্ট পাৰফেক্ট টেন্সত থকা মানে ধৰা যে কোনো এটা কাম শেষ হৈছে, কামটো কমপ্লিট হৈ গৈছে, অলপ আগতে হৈ যোৱা, তেনেকুৱা বাক্যত আমি হেল্পিং ভাৰ্ব হিচাপে have, has ইউজ কৰিম। যেতিয়া আমি প্ৰেজেণ্ট পাৰফেক্ট টেন্সত ইউজ কৰিম তেতিয়া চেণ্টেন্স পেটাৰ্ণটো হ'ব, প্ৰথমতে ছাবজেক্ট দিব লাগিব, তাৰপিছত have বা has, আকৌ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম, তাৰপিছত অবজেক্ট। আকৌ কৈ দিছোঁ যে হেজটো কাৰ লগত হ'ব, হি, শ্বি, ইট, নেম, ডেট মিনছ ছিংগুলাৰ নাম্বাৰ হ'লে হেজ হ'ব। এইকেইটা বাদ দি যিকোনো ছাবজেক্টৰ লগত আমি have বহাই দিম। তো এতিয়া মই কেইটামান এক্সাম্পল লৈছোঁ। ইয়াতে লক্ষ্য কৰা যে তেওঁ স্কুললৈ গৈছে, ডেট মিনছ কামটো শেষ পাইছে। তো এইটো আমি প্ৰেজেণ্ট পাৰফেক্ট লিখিবলৈ হ'লে যে হি প্ৰথমতে লিখিব লাগিব, ছাবজেক্টটো ইয়াতকৈ লিখিম হি। তো হিৰ লগত হেজ দিব লাগিব, যে হি হেজ গ'ৰ, পাষ্ট পাৰ্টিচিপল হৈছে গান, যিহেতু গৈছে, গান টু স্কুল, হি হেজ গান টু স্কুল, এনেকৈ আমি ক'ব লাগিব। আকৌ দেউতা বজাৰলৈ গ'ল, এই বাক্যটোলৈ লক্ষ্য কৰা, এই মাত্ৰ কামটো হৈ গ'ল, বজাৰলৈ গ'ল, ডেট মিনছ কামটো শেষ পাইছে, যোৱা কামটো শেষ। তো এইটো আমি যেতিয়া লিখিম ফাদাৰ, ফাদাৰৰ লগত হেজ দিব লাগিব, কাৰণ এইটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয়। তো হেজ গ'ল, ডেট মিনছ গান টু মাৰ্কেট, গান টু মাৰ্কেট। তো এনেকৈ আমি হেল্পিং ভাৰ্ব হিচাপে হেভ আৰু হেজ ইউজ কৰিম। এতিয়া মেইন ভাৰ্ব হিচাপে কেনেকৈ ইউজ কৰে মই তোমালোকক ধুনীয়াকৈ দেখাই দি আছোঁ, জাষ্ট ভিডিঅ'টো শেষলৈকে চাই থাকা। এতিয়া মই হেভ আৰু হেজক মেইন ভাৰ্ব হিচাপে আমি কেনেকৈ ইউজ কৰিব লাগে মই ধুনীয়াকৈ দেখাই দি আছোঁ। যে যেতিয়া বাক্য এটাত কোনো প্ৰিন্সিপল ভাৰ্ব নাথাকে, ডেট মিনছ কোনো কাম নাথাকে, তেতিয়া আমি হেভ আৰু হেজক মেইন ভাৰ্ব হিচাপে ইউজ কৰিম। আৰু এইটো কেতিয়া ইউজ কৰিম, যে আছে অৰ্থত ইউজ কৰিম। ডেট মিনছ পাৰ্চনেলি, ব্যক্তিগতভাৱে কোনোবাৰ অধীনত কিবা এটা বস্তু থকা বুজালে তেতিয়া আমি হেভ আৰু হেজ ইউজ কৰিম। ডেট মিনছ আছে অৰ্থত কিবা এটা বস্তু আছে, যে কোনোবাৰ অধীনত আছে, তেতিয়া আমি হেভ আৰু হেজ ইউজ কৰিম। আকৌ হেভ আৰু হেজ কাৰ লগত ইউজ কৰিব লাগে মই অলপ আগতে দেখুৱাই দিলোঁ। আকৌ চেণ্টেন্স পেটাৰ্ণটো কেনেকুৱা হ'ব, ইয়াতে লক্ষ্য কৰা, প্ৰথমতে দিব লাগিব ছাবজেক্ট, তাৰপিছত দিব লাগিব হেভ নাইবা হেজ, তাৰপিছত দিব লাগিব অবজেক্ট। এইটো আছিলে ছাবজেক্ট, এইটো আছিলে চেণ্টেন্স পেটাৰ্ণ। তো ইয়াতে লক্ষ্য কৰা, মই কেইটামান এক্সাম্পল লৈছোঁ। যে মোৰ এটা কুকুৰ আছে, ডেট মিনছ মোৰ অধীনত আছে কুকুৰটো, তেনেকুৱা অৰ্থত আমি হেভ বা হেজ ইউজ কৰিম, যে মোৰ হয় এইটো ব্যক্তিগত। তো এইটো যেতিয়া আমি কওঁ তেতিয়া কি ক'ব লাগিব, যে আই লগত হেভ দিব লাগিব, যে আই হেভ এ ডগ। মোৰ এটা কুকুৰ আছে, মোৰ এটা কলম আছে, আই হেভ এ পেন, মোৰ এটা গাড়ী আছে, আই হেভ এ কাৰ। তেনেকুৱা অৰ্থত আমি হেভ ইউজ কৰিম বা হেজ ইউজ কৰিম। আকৌ নেক্সট বাক্যটোলৈ লক্ষ্য কৰা, যে তেওঁৰ এটা বাইক আছে, এইটো তেওঁৰ অধীনত আছে, তেওঁৰ পাৰ্চনেলি বস্তু হয়, যে আছে অৰ্থত বুজাইছে, তেতিয়া আমি কি লিখিম, হেভ বা হেজ ইউজ কৰিম। যে হি হেজ এ কাৰ, হিৰ লগত হেজ দিম, কাৰণ সেইটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয়। ছাপ'জ হি হেজ এ কাৰ, দ্য মেন হেজ এ গাৰ্ডেন, উই হেভ এ গাৰ্ডেন, মিষ্টাৰ বৰুৱা হেজ এ বিগ ফ্লেট, তাইৰ এটা ৰঙা ছাতি আছে, শ্বি হেজ এন ৰেড এম্বাৰেলা, তাইৰ এটা কলম আছে, শ্বি হেজ এ পেন। তো এনেকৈ আমি হেভ আৰু হেজ ইউজ কৰিম, যে আছে অৰ্থত কোনোবাৰ অধীনত কিবা এটা বস্তু থকা বুজালে তেতিয়া আমি হেভ আৰু হেজ ইউজ কৰিম। তো এতিয়া মই আগবাঢ়িছোঁ হেডলৈ। এতিয়া মই দেখাই দি আছোঁ যে হেডটো হেল্পিং ভাৰ্ব আৰু মেইন ভাৰ্ব হিচাপে কেনেকৈ ইউজ কৰোঁ। তো প্ৰথমতে মই দেখুৱাই দি আছোঁ যে হেল্পিং ভাৰ্ব হিচাপে আমি কেনেকৈ ইউজ কৰোঁ, যে আমি যেতিয়া বাক্য এটা পাষ্ট পাৰফেক্ট টেন্সত পাম তেতিয়া আমি হেডটোক হেল্পিং ভাৰ্ব হিচাপে ইউজ কৰিম। আৰু চেণ্টেন্স পেটাৰ্ণটো কেনেকুৱা হ'ব, প্ৰথমতে দিব লাগিব ছাবজেক্ট, তাৰপিছত দিব লাগিব হেড, তাৰপিছত দিব লাগিব ভিত্ৰি, ডেট মিনছ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম, আকৌ তাৰপিছত দিব লাগিব অবজেক্ট। আকৌ হেডটো আমি কাৰ লগত ইউজ কৰিম, ছাবজেক্টটো যিকোনো হ'লে আমি হেড ইউজ কৰিম। আকৌ কৈ দিছোঁ পাষ্ট পাৰফেক্ট টেন্সটো কি আছিলে, যে অতীতত দুটা কাম হ'ব লাগিব আৰু এটা আগত হ'ব লাগিব আৰু
এটা পিছত হ'ব লাগিব যে যিটো কাম আগতে ঘটিছিল এইটো হ'ব পাষ্ট পাৰফেক্ট আৰু যিটো পিছত ঘটিছে এইটো লিখিব লাগিব পাষ্ট ইনফিনিটত তো এতিয়া লক্ষ্য কৰা মই ইয়াতে এটা সেন্টেন্স লিখিছোঁ যে দেউতা অহাৰ আগতে মই কামটো কৰিছিলোঁ ইয়াতে লক্ষ্য কৰা দেউতা অহা এই কামটো পিছত ঘটিছে আকৌ মই কামটো কৰিছিলোঁ এই কামটো আগত ঘটিছে চ' এইটো আমি লিখিব লাগিব মই কামটো কৰিছিলোঁ এইটো পাষ্ট পাৰফেক্টত লিখিব লাগিব তো এইটো যেতিয়া মই লিখিম তেতিয়া আমি হেডটোক হেল্পিং ভাৰ্ব হিচাপে ইউজ কৰিম তো লক্ষ্য কৰা আই তাৰপিছত দিব লাগিব হেড তাৰপিছত ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম তো ডু মানে কৰা এইটো ডান লিখিব লাগিব আই হেড ডান দ্য ৱাৰ্ক I had done the work before আগতে মানে আছে before my father came এইখানে লিখিব লাগিব past indefinite that means my father এই কামটো পিছত ঘটিছিল এইখানে এইটো আমি past indefinite লিখিলো তো past indefinite past tense মই ভাৰ্বটো লিখি দিলো কাম কেম তো এইটো হৈ গ'ল তো নিশ্চয় বুজিব পাৰিছা যে আমি হেল্পিং ভাৰ্ব হিচাপে হেডটোক কেতিয়া ইউজ কৰোঁ যে পাষ্ট পাৰফেক্ট টেন্সত থাকিলে ধৰা হি হেড ইটেন হি হেড গান এনেকুৱা অৰ্থতো আমি ইউজ কৰিব পাৰোঁ মানে অতীতত হৈ গৈছে কামটো তেনেকুৱা অৰ্থত আমি হেডটো ইউজ কৰিম এতিয়া হেডটোক মই মেইন ভাৰ্ব হিচাপে ইউজ কৰিম যেতিয়া বাক্যটোত কোনো প্ৰিন্সিপল ভাৰ্ব নাথাকে কোনো কাম নাথাকে তেতিয়া আমি মেইন ভাৰ্ব হিচাপে ইউজ কৰোঁ আৰু কেনেকৈ ইউজ কৰি তাক মই দেখুৱাই দি আছোঁ ইয়াতে দেখা মই লিখিছোঁ যে মেইন ভাৰ্ব হিচাপে আছিল অৰ্থত আমি ব্যৱহাৰ কৰিম যে কোনোবাৰ অধীনত পাৰ্চনেলি কিবা বস্তু আছিল কিবা এটা বস্তু থকা অৰ্থত ডেট মিনছ আছিল পাষ্টত আছিল অৰ্থত আমি কি ব্যৱহাৰ কৰিম হেডটোক মেইন ভাৰ্ব হিচাপে ইউজ কৰিম কোনোবাৰ অধীনত কিবা এটা বস্তু আছিল সেন্টেন্স পেটাৰ্ণটো কেনেকুৱা হ'ব যে প্ৰথমতে আমি কি দিব লাগিব সাবজেক্ট দিব লাগিব তাৰপিছত হেড দিব লাগিব আকৌ তাৰপিছত কি দিব লাগিব অবজেক্ট এইটো দিব লাগিব সেন্টেন্স পেটাৰ্ণ ডেট মিনছ সাবজেক্টৰ পিছত হেড দিব লাগিব তাৰপিছত অবজেক্ট তো এতিয়া ধৰা যে মোৰ এটা গল্পৰ কিতাপ আছিল এই বাক্যটোলৈ লক্ষ্য কৰে যে মোৰ আছিল ডেট মিনছ এতিয়া নহয় পাষ্টত অতীতৰ কথা কোৱা হৈছে চ' ইয়াত আমি হেডটো ইউজ কৰিম মেইন ভাৰ্ব হিচাপে তো আই হেড এ ষ্টৰি বুক মোৰ এটা গল্পৰ কিতাপ আছিল আকৌ হেডটো ছাবজেক্ট যিকোনো হ'লে আমি হেড লগাব পাৰিম আকৌ নেক্সট বাক্যটোলৈ লক্ষ্য কৰে যে আমাৰ এটা গাড়ী আছিল ডেট মিনছ আমাৰ অধীনত আছিল পাৰ্চনেলি আছিল তো তেনেকুৱা অৰ্থত আমি হেড ইউজ কৰিম তো এতিয়া দেখা আমাৰ উই হেড এ কাৰ আমাৰ এটা গাড়ী আছিল আমাৰ এটা বাগিচা আছিল উই হেড এ গাৰ্ডেন মোৰ এটা কলম আছিল আই হেড এ পেন আই হেড এ ডগ আই হেড এ বাইক এনেকুৱা আমি আছিল অৰ্থত ব্যৱহাৰ কৰিম পাষ্টত যেতিয়া বুজাব কোনোবাৰ অধীনত থকা তো নিশ্চয় ডাউট ক্লিয়াৰ হৈছে যে হেভ হেজ হেড এইকেইটাক আমি হেল্পিং ভাৰ্ব আৰু মেইন ভাৰ্ব হিচাপে কেনেকৈ ইউজ কৰোঁ তো নিশ্চয় বুজিব পাৰিছা তো আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভিডিঅ'টো চাই অলপ হ'লেও কিবা শিকিব পাৰিছা তো লাইক এটা কৰি দিয়া তোমাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়াই ছাবস্ক্ৰাইব কৰি লোৱা